হেল্ল' ভ্ৰিৱান কি খবৰ আশা কৰোঁ আপোনালোক সকলো ভালেকৈ ক'লে আছে আৰু মই গীতিকাই পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ গীতিকা কালাৰফুল লাইফৰ অন্য এটি কালাৰফুল ভিডিঅ' লৈ ৰাতিপুৱাৰ সময়কণত প্ৰত্যেকগৰাকী মহিলাৰ চাগে কামবিলাক একেধৰণৰ নহয়নে খোৱা বোৱা কৰা ঘৰ চাফা কৰা ল'ৰা ছোৱালীয়ে থাকিলে স্কুললৈ পঠিওৱা তাৰপিছতে কাপোৰ ধোৱা বাঁহী চোতাল সৰা যদি নিজেও মহিলাগৰাকীক কিবা জব কৰি আছে তেনেহ'লে ঘৰটোৰ সকলোখিনি কাম ৰাতিপুৱাতে শেষ কৰি ওলাই যোৱা এগৰাকী মহিলা যে কিমান শক্তিশালী কিমান দায়িত্বশীল নহয়নে বাৰু ভগৱানেও কিন্তু সৃষ্টি কৰিছে এগৰাকী মহিলাক কেনেধৰণে চাওকচোন বাৰু আৰু ইমান শক্তিশালী বনাইছে ইমান দায়িত্বশীল বনাইছে ভগৱানেও আৰু মোৰো তেনেকুৱাই ৰাতিপুৱা সময়খিনিত উঠি এগিলাচ কুহুমীয়া গৰম পানী খাই ঘৰৰ কামত লাগি যাওঁ আৰু তাৰপিছতে ঘৰত যদি নিজৰ ভাগৰ কিবা চিলাই কাম বা এডিটিঙৰ কাম থাকে সেইখিনি কৰি যাওঁ আৰু আজিৰ ব্লগটো আৰম্ভ কৰিছোঁ আপোনালোকে চাই যাব শেষলৈকে আৰু শেষত এটা ধুনীয়া কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব আৰু আজি শহুৰ বোৱাৰী পুনৰ এটা ব্লগ আৰম্ভ কৰিছোঁ দেই ভিডিঅ'টো চাই থাকিব শেষলৈকে এয়া হৈছে চৰকাৰে দিয়া গছপুলি অমৃত বৃক্ষৰোপণৰ কাৰণে দুটা দিছে এয়া হৈছে কদম পুলি আৰু এয়া চোমৰ পুলি গোটেই তাত থাকোঁতে ছাগলীয়ে খালে নে কি সেইফালে খালে আৰু বাচি বাচি দুটা আনিছোঁ এতিয়া যিহেতু আমাৰ প্ৰথম ফাইনেলি আমি পালোঁ এইবাৰ আমি চিলেক্ট হৈছোঁ মানে গোটটো আমাৰ নতুন হয় আৰু তাৰ কাৰণে আমাক আগৰ নিচিনাই দিছে পুলি দুটা পুলিয়ে দিছে এইটো আৰু এতিয়া ৰুবৰ কাৰণে জেগা এটুকুৰা চিলেক্ট কৰি আহোঁ বাৰীলৈ গৈ তাৰপিছত কেনেকৈ কি ৰুব লাগে সেইখিনি নতুন যে আমি ভালকৈ শিকা নাই এগৰাকীয়ে শিকাই দিছে বাৰু এতিয়া বাৰীলৈ গৈ এইখিনি চাই আহোগৈ মানে এই দুটা পুলি ৰুবলৈ পাৰফেক্ট জেগা এটুকুৰা চাই আহোগৈ ফাইনেলি আমি চিলেক্টেড আমি আমাৰ ৰেজিষ্টাৰ হ'ল গোট লগতে ফুলৰ মানে কি গছৰ পুলি দুটাইও পালোঁ এতিয়া ৰুবলৈহে জেগা নাই বিচাৰি লওঁগৈ বাৰীত আৰু বহুত দিন হ'ল বাৰীলৈ অহাই নাছিলোঁ যিহেতু বৰষুণ বৰষুণ বৰষুণকৈয়ে গৈ আছিল দিনবিলাক আৰু আহিয়ে দেউতাই দেখুৱাইছে এয়া বাহনিত এটা কন্দু বাঁহ দেখিলেই ভয় লাগে মোৰ ধুমাধুম দে চাই লৈ একদম পলাইছোঁ আৰু এটা আছে জানিছে কি ক'ত মাটিত লয় সেয়া গাঁতৰ ভিতৰত লয় মই এইবাৰ প্ৰথম দেখিছোঁ এই গাঁতটোৰ ভিতৰতে আছে দেখিছেনে কন্দুজনী আছে মই তুফান পলাইছোঁ মানে চাই লৈ আৰু ফাইনেলি মাটি অকণ বিচাৰি পালোগৈ এই জেওৰাখনৰ কাষতে ৰুম দুটা পুলি যিহেতু বহুত গৰম উঠিছে এইখিনিতে ৰুব লাগিব এতিয়া ৰ'দ পৰি আছে কিন্তু আৰু এতিয়া দেউতাই মই মিলি লৈ জেগাখিনি চাই ল'লোঁ তাৰপিছতে গাঁত খান্দি পুলি দুটা ৰুবলৈ ব্যৱস্থা কৰি আছোঁ আৰু বাৰীত যে ইমান ধুনীয়া বতাহ মাৰিছে বা ঘৰত ইমান গৰম ইয়াত থাকি বহুতেই ভাল লাগিছে সেইকাৰণে দেউতাই মই পূৰা লাগি গৈছোঁ পুলি দুটাত ৰুৱাত যিহেতু পুলি দুটা জীয়াব লাগিব ভাল ধৰণে সেইকাৰণে জেগাটো ভালকৈ চিলেক্ট কৰি কোৰ চোৰ মাৰি অলপ গোবৰ চোবৰ দি পুলি দুটা ৰুবলৈ একদম ৰেডি কৰিছোঁ ভিডিঅ'টো চাই থাকিবচোন আপোনালোকে আজি ৰ'দ চাওকচোন ইমান চোকা ভাত পানী খাই আজৰি হ'লোঁ পুলি দুটা দুপৰীয়া সময়তে ৰুই মেলি আহিলোঁ বেলিটো একদম একেধৰণে ৰৈ আছে বহুত গৰম আৰু যিহেতু ফটো মাৰিবলৈ হ'লে চাদৰ মেখেলা পিন্ধি মাৰিব লাগিব সেয়েহে এতিয়া অকণমান বেলিটো পৰাত আহিছোঁ তথাপিও ৰ'দ পৰিয়ে আছে চাদৰ মেখেলাই মোৰ পুলি হৈ গ'ল ফটো মৰা সেই ইমান কষ্ট ভাবি যে কামখন পাইছোঁ দুটা ৰুলোঁ আৰু মাৰি দিলে মোক ফটো ঘাবি জাবি শেষ হাঁহি হাঁহিও ধৰিছে জোতা ৰুই থৈ আহিছোঁ আৰু জিনে হয় গোবৰ চোবৰ দি গতিকে মামাৰ জিকা গছপুলি ফটো উঠাবলৈ গৈ বাৰীখনত দেখা পালোঁ ইমান ধুনীয়া ঢেঁকীয়া ওলাই আছিল ফটো মৰাৰ পিছতে দুয়োগৰাকী লাগি গ'লোঁ ঢেকীয়া উঠোৱাত আৰু এতিয়া যিহেতু ইমান গৰম পৰিছে ঔটেঙা ঢেকীয়া খাবলৈ খুবেই ভাল কোমলীয়া কোমলীয়া ওলাই আছিল ঢেকীয়া তাকে দুয়োজনীয়ে বুটলিবলৈ আৰম্ভ কৰি দিছোঁ আৰু বেলিটোও পৰিছে লাহেকৈ জোকো ওলাব সাৱধানে বুটলিব লাগিব ঢেঁকীয়া তুলি থাকোঁতে আধাৰে হৈ গ'ল আহি একেবাৰে চাহৰ জুতিতে ধৰিছোঁহি চাহ খাবলৈ এয়া পানী পিঠা বনাইছোঁ পানী পিঠা বাৰু কাৰ কাৰ প্ৰিয় কমেণ্ট কৰি জনাবচোন লগতে কঁঠাল গুটি দিছোঁ তাৱাত একদম নিমখ লগাই ৰঙা চাহৰ লগত যে খাই কি মজা লাগে নহয়নে বাৰু আৰু পানী পিঠাখিনি বনাই লওঁ অকণমান মই ইয়াত ঘি লগাই দিম পানী পিঠাত অকণমান ঘি লগাই দিলে খাই খুবেই ভাল লাগে নিমখ দিয়ে বনাইছোঁ পানী পিঠাটো আৰু আপোনালোকে কঁঠাল গুটি খাই কোনে কোনে ভাল পায় এনেকুৱা এটা দি বা বইল কৰি সৰু খাই ভালেই লাগে বাৰু ৰঙা চাহৰ লগত পানী পিঠাত অকণমান ঘি লগাই দিছোঁ পানী পিঠা ৰেচিপিটো সকলোৱে জানেই নিমখ আৰু পানী দি গুলিলেই হৈ যায় চাউলৰ পিঠাটো আজি ভাবিছোঁ ব্লগটো ইমানতে সামৰণি মাৰি দিওঁ বহুত গৰম পৰিছে আপোনালোকে সকলোৱে ভালে কুশলে থাকিব আৰু এনেকৈয়ে মোক মৰম আশীৰ্বাদ দি যাব তেতিয়া মই ভিডিঅ' বনাবলৈ উৎসাহ পাই থাকোঁ আৰু আশা কৰিলোঁ আজি মোৰ ভ্লগটো আপোনালোকে চাই ভাল পালে বুলি পুনৰ লগ পাম মোৰ অন্য এটি কালাৰফুল ভিডিঅ' তেতিয়ালৈকে আপোনালোকে সকলোৱে সুস্থ থাকিব আৰু হেপ্পী থাকিব আজিলৈ আহিছোঁ দেই আকৌ লগ পাম অন্য এটা ব্লগত